দাদা সাহত লাই গল বাল ভাই কাহা সে নিকল গই বাল এরো দিন গ এডুখ এসানা আহি গল নমস্কার পৰাক হোকে হেল্প ইয়ালে ফলে স্বাগতম আৰু সকলে গুড মৰ্নিং আৰু এতিয়া আহি পালো গুৱাহাটী গুৱাহাটী পৰা আমি এতিয়া মানে অলৰেডি ডাট বাস কৰা মেলা হৈ গল ধুনীয়াকৈ আমি এতিয়া বাজিছে সময় 8টা বাজিছে এখন টাইম টু চাওঁ ওলাই আছে সব টাইম আছে 8টা বাজিছে আৰু এই ট্ৰেইন যাবলৈ ষ্টাৰ্ট হ'বতে আমি জাৰ্ণি আৰম্ভ কৰিছোঁ আৰু মজাকৈ আকৌ এতিয়া গুৱাহাটীৰ পৰা আৰু আমি গৈ আছোঁ গুৱাহাটীৰ পৰা কলকাতা যাম কলকাতা হাৱাত আমি গৈ নামিমগৈ আমি হাৱাৰ ষ্টেচনলৈ বুলি গৈ আছোঁ এতিয়া ব'লক জাৰ্ণি আৰম্ভ কৰি খোৱাব কেনেকৈ কৰিব লাগিব চাহ এটা খাবলৈ মজাকৈ তো কাকে ডাট বাছ কৰা হৈ গ'ল চাহ এটা খাবি নেকি এতিয়া অঁ তাৰপৰা চাহ এটা খাই মেলি যাওঁ এতিয়া চাহ কিনিব লাগিব কাৰোবাৰ ল'ম চাই চাই বুলি চিনিবলৈ আহিব নহয় এতিয়া কাৰোবাৰ ল'ব লাগিব গতিকে ব'লক এতিয়া মহৰ এপাক বহি লওঁ অলপমান ঠাণ্ডা পানী অলপ খাই লওঁ ফাৰ্ষ্টে এইফালে চাহ ল'লছো চাহ নেকি তুমি লাল চাহ চাহ লাল চাহ লাল চাহ নালাগে মানে লাল চাহ খাম এইটো লাল চাহ নাপালো যিহেতু গাখীৰ চাহ তই খা এনজয় কৰ কফিটো কফি নিচিনা লগা নাই এনেই আৰু অকণমান মানে ফ্লেভাৰটো অকণমান আহিছে আৰু গোন্ধটো লাগিলে ভাল লগা নাই খাইছো আৰু উপায় নাই আপুনি এটা কফি কেনেকুৱা লাগিলে মই নাই খোৱা কফি দাদা চাহত ওলাই গ'ল বাল ভাই কাহা চে নিকল গাইয়ে বাল ভাইয়া কিয় হ'ল গাই বাবা খোৱা শেষতে ওলাইছে নাই লাষ্ট নাই নিকলাই লাষ্টত ওলাইছে এতিয়া পেলাই দিব নোৱাৰি গোটেই দিন খাই শেষ কৰি দিলে কি ক'ব এতিয়া মুখ কোৱা কুলকুলা দিজি আমি কিয় কৰিবা বাল কফি বাল কফি বহুতে মানে নেচলে কফি খায় আৰু দাদা আজি খালে বাল কফি খালে মানে কেনে আপোনালোকে কি বলে পিছে আমি অৱশ্যে কফি পাইছো কিন্তু তলত কি হৈ আছে সেইটো নাজানো মই এতিয়া লাল চাহ খাই লৈ ধুনীয়াকৈ দাদা আপোনালোক কি ওলালে কফিটোত ভাল কফি ঠিকে ঠিক আছে কি ওলাই এতিয়া চাহটো খাই চালে গম পাব এতিয়া আমি এতিয়া গৈ আছো চব ধুনীয়াকৈ আমি গৈ আছো দাদা আমি গৈ আছো নাযাওঁ কওক গৈ আছো ৰখি ৰখি গৈ আছো ৰখি ৰখি গৈ আছো কাৰণ চাওক এইফালে গৈ আছে বাৰু কিন্তু এইফালে চাওক ৰৈ আছো আমি ৰৈ আছো ধৰিব নোৱাৰি নহয় ট্ৰেইনৰ পটককে মই ভাবিছো গৈ আছো বুলি অথনিবা মিটিংটো হৈছে আমি ৰখি ৰখি গৈ আছো অঁ ৰখি ৰখি গৈ আছো তই গৈ আছো বুলি ভাবিছিলি তই মই গৈ আছো বুলি ভাবিছিলো এইপিনে চাওঁতে এইপিনে চাওঁতেহে ওলাইছে অঁ এইফালে চাওক ৰৈ আছে চাওক এতিয়া ৰখি গ'লো খালি এতিয়া ৰখি গ'লো এতিয়া ৰখি গ'লো আমি এতিয়া মজা খাই খাই গৈ আছো মানে আমাক খোৱাখিনি উলিওৱা নাই এতিয়ালৈকে এইফালে বৰমাই হ'ব বৰমাই আনিছে এইফালে চাওক এইটো কি হয় আপছে নাহি সহি হাম কো ইসসে সহি হ্যাঁ না পুরি সাক বেসনের পুরি হয় তো সকলোৰে খানা টেস্ট কৰিলো এটা আমাৰ নিজৰ খানা উলিয়াছো বোলে চাওক কি কি আছে কি ফুল ফুল হনকালে ফুল দেই নকৈ যাও কি আছে ক ৰুটি ৰুটি সেম সেম খুলি দে অ মজা ৰুটি ওলাই গল আৰু চব্জি চব্জি দিছা চব্জি চব্জি আলু ভাজি দাদাসকলক আমি কল দিওঁ কল দাদা আমাৰ ভাল বা কল প্লিজিয়ে ৰুটি চুটি খাই উঠিলো খাই উঠি মানে আকৌ কিবা মানে অকল খাই থকা আছে এইটো বছৰ সেইটো এতিয়া এইফালে চাওক এইটো খাই যাব খীৰা খীৰা কেনেকে দিছে দহ টকা দি দিয়ক এটা খাবি খান খান ট্ৰেইনত মানে চব বস্তু ওলাই চব ট্ৰেইনত পাই গ'লো এখন জাহাজ জাহাজ পাই গ'লো এইবছৰ ধেৰ বস্তু এখন দাম 600 টকা জাহাজখনৰ দামটো এয়া এই টাইটানিক হেকে টাইটানিক হেকে ইয়ে তফি ডুব যায়গা এইখনত ট্ৰেইন গৈ আছে কি ট্ৰেইনত ইমান ধুনীয়া হৈছে দেখিবলৈ এখন বজাৰৰ নিচিনা বুলি ক'ব পাৰি আছে সেইকাৰণে বস্তু আহি আছে এইফালে হ'ল গাঁৱৰো অ' হয় গাঁৱৰ কিন্তু ভাল কিন্তু এই হাৱা সোমাই আছে ভিতৰত হয় নাই
ট্রেনত মানে ইমান ইমান বস্তু হয় মানে কোনটো লম কোনটো নলও লাগি যায় আপুনি মই চার্জ দিছো এফালে চার্জ দিছো এনেকে লগাই লৈছো আৰু ওপৰ চাৰ্জাল দিছো মানে এনেকে আৰু এফালে কি ললো নেল কাটা নেল কাটা লৈছো নখ কাটিব কাৰণে এফালে আৰু আৰু কেবি লৈ থাকো দেখা দি কি লৈ আছো মজা আহে ইয়াত তলত দিব লাগে কাপটো কাপো ছিল মেশিন কাপো ছিল মেশিন মানে সেট কৰি দি কাপৰে আমি হাতে দি আনি টিপি দিলে ছাল মানে ও বাই কোন ডাল বলে কানে পাছ না ছাল বাই এতিয়া অলপ শুই দিলো মানে কি হলে হিজিয়া কৰিব মানে আহিছিলে মানে পইচা বাচি অকল দুপৰীয়া শুই থাকিলো মানে তাৰপিছত যেতিয়া গুচি গ'ল তাৰপৰা চকীটা বেলি হ'ল ই ওপৰত কথা পাতি আছে মানে তাৰপিছত হেৰি আন্দা আন্দা হৈ গ'ল আন্দা বেয়া কৰিলে আমাক কি ক'লে দাদাসকলেও বহি পিনি পুৰা দি আছে লগতে আহ নে পুৰা দি আছো পুৰা দি আছো খাব লাগে শুব লাগে হয়নে আমাৰ কাম নাই বেলেগ আৰু দাদাই পিঠা লৈ আহিছে পিঠা এইফালে আৰু চাহ এতিয়া আমি আহি পালোহি জলপাইগুড়ি ৰেলৱে ষ্টেচন চাওক জলপাইগুড়ি পালোহি এতিয়া আৰু মই অলপ ঘূৰি আছোঁ আৰু ঘূৰি ঘূৰি চাওক মানে ইউটিউবাৰ হয় যেতিয়া কি হয় বহুত বেছি কষ্ট কৰোঁ আপোনাৰ ভাবে চাগে এনেই যাৰ ফুৰি ভিডিঅ' বনাই সেইটো নহয় এতিয়াও চাওক মই ব্লগ এডিট কৰি মানে কি হয় প্ৰেংক এডিট কৰি আছোঁ এইটো এইটো মই প্ৰেংক এডিট কৰি আছোঁ মানে আৰু প্ৰেংকটোৰ ওপৰত যাতে সোনকালে দিব পাৰোঁ কাৰণ নহ'লে অলৰেডি মই ট্ৰেভেল কৰি আছোঁ দুদিন মানে দুদিনততো মোৰ লষ্ট হৈ গৈছে ন মানে ভিডিঅ' দিব পৰা নাই যিহেতু গতিকে এতিয়াই মানে মই এডিট কৰি আজি এইটো ভিডিঅ' চাগে মই কাইলৈ আপলোড কৰি দিম মজাকৈ আৰু এতিয়া জলপাইগুড়িৰ পৰা লাহেকৈ গৈ থাকিম এতিয়া মজাকৈ হৈ হৈ এডিট কৰি গৈ এতিয়া ৰাতি হৈ গ'ল এইফালে চাওক ৰাতি হৈ গ'ল ধুনীয়াকৈ এবাৰ লাইট জ্বলাবলগীয়া হৈ গ'ল লাইট জ্বলিছে সকলো শুই আছে এফালে কেকে শুই আছে কেকে শুই আছে টোপনি গৈছে নহয় কেকেৰ পৰা টোপনি গৈ আছে মানে আৰু এটা কথা ইম্পৰ্টেণ্ট কথা আপোনালোকে যেতিয়া ইয়াত আহিব মানে যিকোনো এটা ট্ৰেইনত আহোঁতে যেতিয়া খানা অৰ্ডাৰ দিব অৰ্ডাৰ দিলে কেতিয়াও পইচাটো মানে আগতীয়াকৈ যেতিয়াও পইচা নিদিব মানে কাৰণ দিলে মানে কি অলৰেডি আমাৰ দাদাহঁতলৈ তেনেকুৱা হ'ল মানে যে পইচা দিলে কিন্তু মানুহটো পলাই দিলে আৰু খানা লৈ আহে নাই সেইটোলৈ গম পোৱা নাই যদি লৈ আহে মোৰ তেতিয়া ভালে কথা কিন্তু লৈ নাহিলে মানে বাঁহ হৈ যাব মানে তো সেইটো কাৰণে গোটেই টেন বিচৰা হ'ল মানে কিন্তু তাক বিচাৰি পোৱা নাই এতিয়ালৈকে মানুহটো আৰু যদি তাক বিচাৰি পাওঁ আপোনালোকক মই মুখখন দেখাম ভিডিঅ'ত আৰু আপোনালোকে নেক্সট টাইম মানে আপোনালোকে যেতিয়া আহিব মানে কেতিয়াও পইচাটো এডভান্সকৈ নিদিব মানে কাৰণ এইটো বহুত আৰু ট্ৰেইনত বহুত স্কেম হৈ থাকে মানে ট্ৰেইনত সেইটোৱে দিগদাৰ ট্ৰেইনত আহিবলৈ অকণমান বাকী আপোনালোকে এইটো সাৱধান হ'ব এতিয়া আমি গৈ আছোঁ মজাকৈ আৰু আমাৰো খানা অৰ্ডাৰ দিয়া হৈছে খানাতনো কি কি দিয়ে আপোনাৰ দেখাম ট্ৰেইনৰ খানা গতিকে ব'লক গৈ থাকোঁ এতিয়া আৰু এতিয়া চানা খাব লৈছোঁ চানা চানা আহি গ'ল দাদা খাই আনিব লাগিছে ভালনে মজা মজা এইটো মানে দামটো হৈছে 20 টকা লওক 20 টকা ইমানখিনি দিয়ে আপোনাক খাব পাৰিব ধুনীয়াকৈ এতিয়া ৰাতি হৈ গ'ল এতিয়া ৰাতি মানে আহাৰ খাব গ্ৰহণ কৰিব সময় হৈ গ'ল এতিয়া এইফালে আমাৰ অলৰেডি ৰুটি আছে মানে ৰুটি আনি অনা আছিলে আমাৰ আলু ভাজি হয় এইটো তাৰপিছত ইয়াত কি আছে আমি চাম ইয়াত মানে এইবোৰ মানে ট্ৰেইনৰ পৰা অৰ্ডাৰ দিছোঁ এইটো 120 টকাকৈ লৈছে আপোনাৰ প্লেট এইটো ভাত ভাত আলু ভাজি এতিয়া ইয়াত কি আছে চাওঁ মেইনলি ইয়াত ইয়াত কৰিব ইয়াত দাইল
ভাত ইয়াতো ভাত দিছে এক্সট্রাকে মজা মজা এইখিনি খাওয়া পড়ি এটা মজাকে খাই লব লাগে ভাত খাই উঠিলো খাই খালি কইলো একদম কিন্তু এটা কথা মানে ভুকর কারণে খাইছো নহলে ভাত নাখালো নিকু হা হওয়া দিমান নাই মশলা আছে খুব তো আপনাদের যদি মানে ঘর পা আনিও পায় ঘরতে আনি খাও পায় পরাপক্ষত খাবলে ইমান খাস নহয় মানে তো খাইছো নরমালি খাই হলটো কেমন লাগিলে ভাল নালাগিলে এনে খাব লাগে খাইছো দাদা আপনার কেমন লাগিলে কতনো ভাল লাগিবা ঘর ভাতর নিচিনা কেতিয়াও খাওয়াত নহয় মশলার কারণে নাখালো আর এটা কথা হল ঘর পা বনায় আনিলেও হয়তো গুনাই যাব পারে এইবুলি ঘর পা আনিলো ইয়াতে আর পেটু যেনে তেনে অকমান ভাত খাই বৈ মজাকে এতিয়া শুই দিছোঁ মানে আৰু বেয়া বহুত বেছি টোপনি ধৰি আছে কাইলৈ ৰাতিপুৱা সোনকালে 5টা বজাত পাই যাম আমি কলকাতা মানে হাওৰা ষ্টেচন পাই যাম গতিকে সোনকালে শুই দিওঁ এতিয়া সকলোকে গুড নাইট দিলোঁ আৰু নেক্সট ব্লগ বজা বজা ব্লগ আহি আছে কলকাতাৰ পৰা কি কি মানে দেখাব পাৰোঁ সকলো দেখাই থাকিম গতিকে ঠিক আছে আজিলৈ মানে গুড নাইট মানে বেয়া টোপনি ধৰিছোঁ ভাগ অলপ শুই দিওঁ মানে আৰু কাই ৰাতিপুৱা সোনকালে উঠিব লাগিব নহ'লে ট্ৰেইন আকৌ মানে শুই থাকিলে নহ'লে দিগদাৰ হৈ যাব গুড নাইট সকলোকে গুড নাইট শুই থাকোঁ দেই।